মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ আগৰ ভিডিঅ'ত মই অসমীয়া সংখ্যাৰ 1 পৰা 30লৈকে শিকাইছিলো। আশা কৰিছো তোমালোকে শিকিব পাৰিছা। এতিয়া এইটো ভিডিঅ'ত মই তোমালোকক 31ৰ পৰা 60লৈকে শিকাম। তোমালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবা। এতিয়া আহা 31ৰ পৰা 60লৈকে শিকো। এইখিনিতে মই এটা কথা তোমালোকক কৈ থৈছো, আজিকালি বজাৰত নেওতাৰ কিতাপ, বহুতো নেওতাৰ কিতাপ উপলব্ধ হয়, কিন্তু কিতাপবোৰত দেখা গৈছে বানানৰ বহুত ভুল থাকে। কিন্তু মোৰ এই ভিডিঅ'ত মই শুদ্ধ বানান তোমালোকক আগবঢ়াবলৈ চেষ্টা কৰিছো আৰু তোমালোকে সেইমতে অনুশীলন কৰিবা। এতিয়া মই শিকাম 31ৰ পৰা 60লৈকে। মই লগতে ইংৰাজী সংখ্যাটো লিখি গৈছো 31, অসমীয়াত 31। এ ক দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। মই আগতেও কৈছো তালব্য শৰ জেগাত দ্বিতীয় শ লিখিলেও ভুল নহয়। 32, 32, ব দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 33, 33, দন্ত্য তত একাৰে তে দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 34, 34, প্রথম সত ঔকারে সৌ দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 35, 35, প প প্রচন্দবিন্দু অন্ত্যস্ত পঁয়ত্রিশ দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 36, 36, দ্বিতীয় স অন্ত্যস্ত দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 37, 37, দন্ত্য সত আকারে সা দন্ত্য ত দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 38, 38, আ মূর্ধন্য ঠ দন্ত্য তৈরৈত্র তাত হস্ৰইকাৰ তালব্য শ। 38, 39, 39, তিন ন 39, দীর্ঘ দন্ত্য ন প্রথম স লয় লয় আল্ল তাত হস্ৰইকাৰ তালব্য শ। 39, 40, 40, প্রথম স লয় লয় আল্ল তাত হস্ৰইকাৰ তালব্য শ। 40লৈকে মই আকৌ এবাৰ পঢ়ি দিছো। 31, 31, 32, 32, 33, 33, 34, 34, 35, 35, 36, 36, 37, 37, 38, 38, 39, 39, 40, 40। এতিয়া 41ৰ পৰা 50লৈকে লিখিম মই। 41, অসমীয়াত 41, এ ক প্রথম স লয় লয় আল্ল তাত হস্ৰইকাৰ তালব্য শ। 41, 42, 42, বধ হস্ৰইকাৰে বি অন্ত্যস্ত ইয়ত আকাৰে ইয়া লয় লয় আল্ল তাত হস্ৰইকাৰ তালব্য শ। এইটো তোমালোকে চোৱা, কোনো কোনো জেগাত কোনো কোনো লোকে এইটো 42টো 42 বুলিও কয়, ভুল নহয়, সেইটো 42 বুলিও তোমালোকে লিখিব পাৰা। 42 বা 42, 43, 43, দন্ত্যতন হস্ৰইকাৰে টি অন্ত্যস্ত ইয়াকাৰে ইয়া লয় লয় আল্ল তাত হস্ৰইকাৰ তালব্য শ। 43টো বহুতে
তিৰাল্লিছ লিখে, অভিধানত দুইটাই শুদ্ধ আছে, 43। তাৰপিছত 44, 44। প্ৰথম চত ঔকাৰে চৌ, ৰত আকাৰে ৰা, লয় লয় ল তাত চুইকাৰ, তালব্য খ। 44, 45। 45, প নিয় প্ৰথম ছয়াংশ পঞ্চ, লয় লয় ল তাত চুইকাৰ, তালব্য খ। 45, 46, 46, দ্বিতীয় ছ অন্ত্যাস্ত য় ছয়, 40, ছ প্ৰথম ছ, লয় লয় ল তাত চুইকাৰ, তালব্য 46, 47, 47, দন্ত্য খ আকাৰে সা, দন্ত্য ত প্ৰথম ছ, লয় লয় ল তাত চুইকাৰ, তালব্য খ। 47, 48, 48, আ মূর্ধন্য ছ প্রথম ছ, লয় লয় ল তাত চুইকাৰ, তালব্য খ। 48, 49, 49, দীর্ঘ উ দন্ত্য ন, প নিয় প্রথম শ্রেয়াংশ তাত আকার, তালব্য খ। 49, 50, 50, প নিয় প্রথম শ্রেয়াংশ তাত আকার, তালব্য খ। 50, এতিয়া মই আকৌ এবাৰ পঢ়ি দিছো। 41, 41, 42, 42 বা 42, 43, 43 বা 43, 44, 44, 45, 45, 46, 46, 47, 47, 48, 48, 49, 49, 50, 50। এতিয়া 51ৰ পৰা শিকিম। ৱান, একাৱন, এ কত আকাৰে কা, ৱাব দন্ত্যা ন, একাৱন, তলত এইটো ব্যঞ্জন চিনটো দিব লাগে। একাৱন আৰু একাৱন্ন একেটাই, এ কত আকাৰে কা, ৱাব দন্ত্যা নয় নয় আন্ন, একাৱন্ন বুলিও কয়, একাৱন বুলিও কয়। 52, বাৱন, বত আকাৰে বা, ৱাব দন্ত্যা ন, বাৱন বা বাৱন্ন, বাৱন্ন লিখিলেও ভুল নহয়, বাৱন লিখিলেও ভুল নহয়। 53, তেপন, তেপন বুলি লিখিলেও হয়, তেৱন বুলি লিখিলেও হয়, মই তেৱনটোকে লিখিছো ইয়াত, তেৱন বা তেৱন্ন, তেৱন্ন। 54, চৌৱন্ন বা চৌৱন, চৌৱন বা চৌৱন্ন। 55, পঁচপন, প প্ৰথম ছ, প দন্ত্যা ন, পঁচপন বা পঁচপন্ন, পঁচপন বা পঁচপন্ন। 56, ছাপন, দ্বিতীয় ছটাকাৰে চা, প দন্ত্যা ন, ছাপন বা এইটো ছাপন বুলিও
লিখে, পই পই আকৌ লিখে, দুইটাই শুদ্ধ হব 56। তাৰপিছত 57, 57 57, দন্ত্য খ টাকাৰে খা, দন্ত্য ত টাকাৰে তা, ৱাব দন্ত্য ন 57। তাৰপিছত 58, 58, আ মূৰ্ধন্য ঠ আকাৰে থা, ৱাব দন্ত্য ন 58। 59, 59, 59, দীর্ঘ দন্ত্য ন মধন্য সত আগে হা মধন্য ঠত হুঁচৰিকাৰে থি 59, 60, 60, মধন্য সত আকাৰে হা মধন্য ঠত হুঁচৰিকাৰে থি 60। এতিয়া মই আকৌ এবাৰ পঢ়ি দিছো, 51, 52, 52, 53, 53, 54, 54, 55, 55, 55, 56, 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
59 59 59 60 60। ছাত্র ছাত্রী অকল মই এতিয়া তোমালোকক 60 লৈকে শিকালো, তোমালোকে উচ্চারণবোৰ ভালদৰে বানানবোৰ অভ্যাস কৰিবা, শিকিবলৈ চেষ্টা কৰিবা। আজিলৈ আহিছো, ধন্যবাদ।